ভোগৰ উৎসৱ ভোগালীলৈ মাজত মাথো এটা দিন দৈ চিৰা লাড়ু পিঠা আৰু বিভিন্ন সামগ্ৰীৰে উপচিছে গুৱাহাটীৰ বজাৰ সাধাৰণ ৰাজ্যক মূল্যবৃদ্ধিয়ে কোঙা কৰাৰ পিছতো উৰুকাৰ নিশা হাঁহে মাহে এসাজ খোৱাৰ বাবে সাজু হৈছে গুৱাহাটীবাসী গুৱাহাটীৰ প্ৰান্তে প্ৰান্তে চলিছে ব্যাপক প্ৰস্তুতি গণেশগুৰি উলুবাৰী খানাপাৰা ছয় মাইল বামুণী মৈদামকে ধৰি গুৱাহাটীৰ ভিন্ন ঠাইত উভৈনদী হৈ পৰিছে ভোগালীৰ বিভিন্ন সামগ্ৰী নমস্কাৰ মোৰ নাম গৌতম ৰাজবংশী আমাৰ এইটো প্ৰত্যেক বহাগত মাঘত আমি ইয়াতে দোকানটো বহাওঁ আৰু ইয়াতে আপোনাক বিহুৰ সামগ্ৰী যি যি লাগে সকলোবোৰ পোৱা যায় আপোনাৰ দৈৰ পৰা গাখীৰৰ পৰা মিঠৈৰ পৰা গুৰৰ পৰা চব পোৱা যায় এইবাৰ স্পেচিয়েল আছে আপোনাৰ বাহুৰ চুঙাটো আমি ৰাখিছোঁ মানে এইবাৰ দেখা নাছিলোঁ এইবাৰ ৰাখিছোঁ আৰু নেক্সট আপোনাৰ এটা আছে এইটো আছে কলা বৰা চাউলৰ পিঠা হয় এইটো য'ত আপুনি সকলো নাপায় বাৰু আমি বনাইছিলোঁ এইটো গ্ৰাহকে আপোনাৰ বেছি পিঠা লাড়ুৱে বিচাৰিছে আৰু দৈ বিচাৰি আছে চিৰা এইবোৰ বিচাৰি আছে আমি আমি যিমান পাৰোঁ আমি গ্ৰাহকক তাৰমানে কমত কাল কৰি পেলাই বস্তু দিব ট্ৰাই কৰি আছোঁ যিহেতু সিহঁতে তেওঁলোকৰো বিহু হওক আমাৰো অলপমান হওক সেনেকৈ মিলাই আমি দি আছোঁ আৰু আনহাতে গুৱাহাটীৰ বিভিন্ন স্থানত বিক্ৰী কৰিছে নৰা আৰু কলপাতেৰে সজা পৰ্টেবল মেজিক মোৰ নাম কৃষ্ণ তালুকদাৰ তাৰমানে মেজিবিলাক এইটো বনোৱাৰ কাৰণে কেনেকুৱা সুবিধা হয় গাড়ী মটৰে নিবৰ কাৰণে সুবিধা হয় সৰু চাই বনোৱা যায় ডাঙৰবিলাক আৰু ট্ৰাকত নিয়ে যায় মই খুব ভাল পাওঁ আৰু কৈ আছে অহা বছৰৰ কাৰণে এইবাৰ বিক্ৰী গোটেই বেয়া হোৱা নাই ভালে হৈছে সমান্তৰালকৈ ভোগালীৰ বাবে সাজু হৈছে মাছ মাংস ব্যৱসায়ী কালিৰ দিনটো আছে এতিয়া কি হ'ব গম পোৱা নাই হাঁহ আছে পাৰ আছে লোকেল আছে ব্ৰইলাৰ আছে হাঁহৰ দামটো চাৰে ছয়শ লোকেলৰ দাম 500 পাৰৰ দাম 350 ব্ৰইলাৰৰ দাম 150 যদিও বিপণীসমূহ বিহুৰ দুই তিনিদিন আগৰ পৰাই বহিছে মাছ মাংসৰ বজাৰসমূহ কাইলৈ অৰ্থাৎ উৰুকাৰ দিনা পুৱাৰ পৰাহে পূৰ্ণগতিত আৰম্ভ হোৱাৰ সম্ভাৱনা আছে আৰিফুল ইছলাম ৰিপৰ্ট আৱাজ দ্য ভইচ